মুহূর্ত দিব বিচাৰিছো এটা ব্রেকিং নিউজ। রাজ্য বানৰ সন্ত্রাসৰ মাজতে এবাৰ ভয়ংকৰ দুর্ঘটনা সংঘটিত হৈছে। বন্ধুৰ সৈতে নৈত গা ধুবলৈ গৈ অকাল মৃত্যু হৈছে এজন যুবকৰ। চাৰি বন্ধু ওলাই গৈছিল ৰাতিপুৱা আৰু তাৰ পাছতে এই ভয়ংকৰ দুর্ঘটনা সংঘটিত হৈছে। এটা ব্রেকিং নিউজ এই মুহূর্তত জনোৱাৰ চেষ্টা কৰিছো। রাজ্য বানৰ সন্ত্রাসৰ মাজতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বন্ধুৰ সৈতে গা ধুবলৈ গৈ করুণ মৃত্যু হৈছে এগৰাকী যুবকৰ। চাৰি বন্ধুৱে ৰাতিপুৱাই গা ধুবলৈ গৈছিল কপিলী নৈত। তার পাছতে এগারী যুবকর করুণ মৃত্যু হয়েছে। গা ধুই থাকার সময়তেই কপিলীর কোবাল সুতত উটি গল যুবক। মৃত যুবকজন হুজাইর নতুন বাজারের কনকন পাতর বলে জানিপরা গেছে। হুজাইর যমুনা চিতত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা। বন্ধুর সঙ্গে গা ধুবলৈ গৈ করুণ মৃত্যু হয়েছে এগারী যুবকর। আমি ইতিমধ্যে উল্লেখ করেছো রাজ্য বানৰ সন্ত্রাসৰ মাজতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে। চাৰি বন্ধুৱে গা ধুবলৈ গৈছিল কপিলী নৈত আৰু তাৰ পাছতেই অতি করুণ মৃত্যুক খাবতি লৈছে। নৈৰ কোবাল সুতত উটি গৈছে এগৰাকী যুবক। মৃত যুবকজন হুজাইৰ নতুন বজাৰৰ কনকন পাতৰ বুলি জানিব পৰা গৈছে। যমুনা চিতত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে কিছু মুহূৰ্তৰ পাছতে। পূৰ্বে বন্ধুৰ সৈতে গা ধুবলৈ গৈছিল আৰু গা ধুবলৈ যোৱাৰ সময়তে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। চাৰি বন্ধুৱে একেলগে গা ধুবলৈ যাওঁতেই এই অতি শোকাবহ দুৰ্ঘটনাটো সংঘটিত হৈছে। আমি দৃশ্যাংক এই মুহূৰ্তত আহি পৰিছে। বৰ্তমান মুহূৰ্তত পৰিয়ালৰ মাজত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে আমি পুনে পুনে দৃশ্যাংকটো এম্বিয়েঞ্চত ৰখাৰ চেষ্টা কৰিম। এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে বৰ্তমান মুহূৰ্তত। আমি মুহূর্ত পরিবেশ দেখাই আছো। বর্তমান মুহূর্তত কি পরিবেশে বিরাজ করেছে পরিয়ালের মাজত এক প্রকার হাহাকার পরিবেশের সৃষ্টি হয়েছে। কনকন পাতরের পরিয়াল এক প্রকার ভাগি পড়া পরিলক্ষিত হয়েছে হুজাইর নতুন বাজারত। এই হুজাইর নতুন বাজারের যুবক কঙ্কন পাতর কপিলী নৈত গা ধুই থাকার সময়তে নৈর কোবাল সুতে উতুয়াই লৈ গৈছে কঙ্কন পাতরক। আর চারি বন্ধুয়ে রাতেপুয়ায় আজি যেহেতু দেওবার, দেওবার উদ্দেশ্যেই চাৰি বন্ধুৱে ৰাতিপুৱাই ওলাই গৈছিল কপিলীত গা ধুবলৈ আৰু কপিলীত গা ধুবলৈ যাওঁতেই এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। ৰাজ্যত বানৰ সন্ত্ৰাসৰ মাজতেই এবাৰ ভয়ংকৰ দুৰ্ঘটনা হৈছে। অতি অকাল মৃত্যুক খাবতি লৈছে, করুণভাবে মৃত্যুক খাবতি লৈছে কঙ্কন পাতৰ নামৰ যুৱকজনে। মন্তব্য আহি পৰিছে। আমি দৃশ্যাংশৰ সমান্তৰালভাৱে পুনে পুনে মন্তব্য শুনোৱাৰ চেষ্টা কৰিম। तो मतलब हम लोग नहाने के लिए आया था, नहा रहा था किनारे में, मतलब थोड़ा दूर तक चला गया था, मतलब धार की वजह से हम लोग थोड़ा आगे चला गया था, मतलब पानी नहीं है, चेक कर रहा था, चेक करते करते मतलब बीच में चला गया था, तो धार आते आते मतलब उसको बचाने की कोशिश की, हम लोग नहीं बचा, फिर हम भी डूबने लगा। क्या नाम था इसका जो क्या? पार्थक। क्या कौन घर कहाँ पे? नया बाजार। इसका कितना ईयर इसका? क्या स्कूल पढ़ता है? तुम लोग कितना आदमी आए थे? चार। तुम लोग का घर कहाँ पे? नया बाजार। तो मतलब हम लोग नहाने के लिए आया था, नहा रहा था किनारे में, मतलब थोड़ा दूर तक चला गया था, मतलब धार की वजह से हम लोग थोड़ा आगे चला गया था, मतलब पानी नहीं है, चेक कर रहा था, चेक करते करते मतलब बीच में चला गया था, तो धार आते आते मतलब उसको बचाने की कोशिश की, हम लोग नहीं बचा, फिर हम भी डूबने लगा। क्या नाम था इसका जो क्या? पार्थक। क्या कौन घर कहाँ पे? नया बाजार। इसका कितना ईयर इसका? क्या स्कूल पढ़ता है? हाँ। तुम लोग कितने आदमी आए थे? चार। तुम लोग का घर कहाँ पे? साइड में चला। মিটিং পাতিছে।